নমস্কাৰ দৰ্শকসকল, এই মুহূৰ্তত লৈ আহিছোঁ MS লাইভৰ দৰ্শকসকলৰ বাবে ৰাতিপুৱাৰ এটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, আজি হৈছে 10 অক্টোবৰ। সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো মুহূৰ্তত লৈ আহিছোঁ। দৰ্শকসকল, ইয়াত দেখিবলৈ পাইছে ৰেচন কাৰ্ডক লৈ এটা বিশেষ খবৰ ইতিমধ্যে আহি পৰিছে। ৰেচন কাৰ্ডক লৈ কি গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে আহি পৰিছে, এয়া সবিশেষ এইটো ভিডিঅ'ত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। দৰ্শকসকল, ৰেচন কাৰ্ডক লৈ ইতিমধ্যে আহিছে এটা জৰুৰী খবৰ। অযোগ্য হিতাধিকাৰীয়ে ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড। দৰ্শকসকল, যিসকল অযোগ্য হিতাধিকাৰী আছে সেইসকলে ৰেচন কাৰ্ড ঘূৰাই দিবৰ কাৰণে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো দিয়ে। ইয়াৰ পিছত দেখিবলৈ পাইছে দোকানে দোকানে চলিব ভুৱা হিতাধিকাৰীৰ বিৰুদ্ধে অভিযান। ইয়াৰ পিছত আপোনালোকে দেখিবলৈ পাইছে 16 অক্টোবৰৰ পৰা নলবাৰীত সুলভ মূল্যৰ দোকানত চলিব এটা বিশেষ অভিযান। আৰু অযোগ্য হিতাধিকাৰীৰ নাম কৰ্তন কৰি দিয়া হ'ব যোগ্য হিতাধিকাৰীক। দৰ্শকসকল, এটা বিশেষ মন্তব্য ইতিমধ্যে আহি পৰিছে। অযোগ্য যিসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীৰ নাম কৰ্তন কৰি দিয়া হ'ব যোগ্য হিতাধিকাৰীক। দৰ্শকসকল, অযোগ্য হিতাধিকাৰীক ৰেচন কাৰ্ডৰ পৰা নাম প্ৰত্যাহ্বানৰ আহ্বান বুলি ইতিমধ্যে কোৱা হৈছে। মুখ্যমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত হিতাধিকাৰীক দিয়া হ'ব চাউল। অতিৰিক্ত 5 কেজি চাউল লাভ কৰিব হিতাধিকাৰীয়ে। 5 কেজি চাউল পৰ্যন্ত লাভ কৰিব হিতাধিকাৰীয়ে, এটা স্পষ্ট ঘোষণা কৰিলে। অতিৰিক্ত 5 কেজি চাউল লাভ কৰিব হিতাধিকাৰীয়ে, এটা বিশেষ মন্তব্য দাঙি ধৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰেচন কাৰ্ডক লৈ এটা বিশেষ মন্তব্য ইতিমধ্যে আহি পৰিছে। আপোনালোকে দেখিবলৈ পাইছে 16 অক্টোবৰৰ পৰা নলবাৰীত সুলভ মূল্যৰ দোকানত চলিব এই বিশেষ অভিযানটো। দোকানে দোকানে চলিব ভুৱা হিতাধিকাৰীৰ বিৰুদ্ধে অভিযান। দৰ্শকসকল, ইয়াত দেখিবলৈ পাইছে অযোগ্য হিতাধিকাৰী ঘূৰাই দিব লাগিব তেওঁলোকৰ ৰেচন কাৰ্ড। দৰ্শকসকল, এটা বিশেষ মন্তব্য ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সংবাদ মাধ্যমৰ আগত এই বিশেষ মন্তব্যটো দাঙি ধৰিলে। 16 অক্টোবৰৰ পৰা নলবাৰীত সুলভ মূল্যৰ দোকানত চলিব এই বিশেষ অভিযানটো। অযোগ্য হিতাধিকাৰীৰ নাম কৰ্তন কৰা হ'ব আৰু যোগ্য হিতাধিকাৰীক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব বুলি ইতিমধ্যে কোৱা হৈছে। 5 কেজি চাউল লাভ কৰিব হিতাধিকাৰীয়ে, এটা বিশেষ মন্তব্য এয়া দেখিবলৈ পাইছে। আপোনালোকে স্পষ্টকৈ সংবাদ মাধ্যমৰ আগত কোৱা হৈছে ৰেচন কাৰ্ডক লৈ এয়া বিশেষ জৰুৰী খবৰ। দৰ্শকসকল, এনেকুৱা ধৰণৰ নিত্য নতুন তথ্য পাবৰ বাবে চৰকাৰে আঁচনিৰ বিষয়ে জানিবৰ কাৰণে মোৰ এইটো ভিডিঅ'ত এটা লাইক কৰিব আৰু মোৰ চেনেলটোলৈ আপোনালোকে নতুন আহিলে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।